আসসালামু আলাইকুম কি খবর সকলরে আশা করছো সকলে ভালে আছে আর মোর চ্যানেল অন্য একটা ভিডিওলে সকলকে স্বাগতম জানাইছো এতিয়া আমি গৈছো ফিল ভিজিটৰ কাৰণে নার্সারি ভিজিট কৰিবলৈ সনাপুৰত এখন নার্সারি আছে তাতে আমি যাম আৰু গোটেইকেইটা কলেজৰ পৰা মানে আমাৰ চা পাঁচজন ল'ৰা ছোৱালী আমাৰ ডিপাৰ্টমেণ্টৰ আৰু এজন নগল সেইকাৰণে আমি চাৰিজন গ'লোঁ চাৰে আমাক জৰাবাটত পিক আপ কৰিব গতিকে আমি জৰাবাটলৈ বাছতে আহিলোঁ আজি আৰু আগৰ ভিডিঅ'বোৰ মানে মোৰ গোটেই ভিডিঅ'বিলাক ডিলেট হৈ থাকিল মানে কিবা মেমৰিৰ অলপমান প্ৰব্লেম হৈ থাকিল মেমৰি আছিল মোৰ মোবাইলত সেইকাৰণে মোৰ ভিডিঅ'বিলাক গোটেই ডিলেট হ'ল আৰু যিখিনি আছে আৰু সেইখিনিৰে ভাবিলোঁ ব্লগটো এনেও দি দিওঁ বহুত দিন হ'ল ব্লগটো কৰা কিন্তু আপলোড কৰা নাছিলোঁ আজি ভইচ অভাৰ কৰি পেলাই দিম বুলি ভাবিছোঁ আৰু এতিয়া ছাৰক লগ পালোঁ তাৰপিছত গাড়ীত উঠি পেলাই মানে কথা চথা পাতিলোঁ অলপমান তাৰপিছত ঘৰৰ পৰা কিবাকিবি চিপছ আৰু চকলেট কিবাকিবি লৈ আহিছিলোঁ তাকে খাব ধৰিছোঁ তাৰমানে এইটো ব্ৰেকফাষ্ট আমাৰ বহুত দিনৰ পৰা আমাৰ প্লেনিং হৈয়ে আছিল যে আমি ফিল্ড ভিজিটৰ কাৰণে যাম তেতিয়া ছাৰে ক'লে যে এতিয়া ওচৰতে যাওঁ তাৰপিছত লাষ্ট ছেমিষ্টাৰটোত আমি দূৰত যাম গতিকে সেইটো নাজানো আৰু কি হয় কিন্তু এতিয়া আৰু এবাৰ যাই আহোঁ প্ৰথমতে আমাৰ কাজিৰঙা যোৱাৰ মানে প্লেনিং আছিলে তাৰপিছত মোৰ অলপ অসুবিধাৰ কাৰণে সেইটো কেঞ্চেল হ'ল কাৰণ চাৰিজন ল'ৰা ছোৱালীৰে এজন নগ'লে আৰু কিনো প্লেনিং থাকিব কি কাৰণে নগ'লোঁ এতিয়া আহিছোঁ আমি বিজয়া নাৰ্চাৰীত সঁচাকৈ নাৰ্চাৰীখন বহুত ভাল লাগিলে নাৰ্চাৰীতকৈ বেছি পাৰ্ক যেন লাগিলে আৰু আহিব এবাৰ সময় পালে কেতিয়াবা এটাত মৌচুমী উঠো এটাত অংকন উঠো অনামিকা তাৰপিছত ঘূৰাব আমাৰ ইয়াতে ইমানবোৰ প্লেণ্ট আছে সকলোৰে নাম নাজানো কিন্তু দুই এজোপা গছৰ সেই নাম জানো আৰু ইয়াৰে থকা দাদাজনে বহুত ধুনীয়াকৈ আমাক বুজাই দিলে মোৰ ভিডিঅ'ৰ আগত পাব গতিকে ভালদৰে চাই যাব ব্লগটো আৰু এই ব্লু টি শ্বাৰ্ট পিন্ধা দাদাজনে আমাৰ কলেজৰ প্ৰাক্তন ছাত্ৰ বহুত ধুনীয়াকৈ আমাক বুজালে প্লেণ্টছৰ বিষয়ে তাৰপিছত এই প্লেণ্টছবোৰ যে দেখিছে এইবোৰ গোটেই কেকটাছ আৰু আনিব মন গৈছিল কিন্তু তেনেকৈ মানে মাইণ্ডত নুসুমালে যে আনিব লাগে পিছত ঘৰত আহি পেলাই এতিয়া যে ব্লগ এডিট কৰি আছোঁ ব্লগ চাই আছোঁ এতিয়াহে ভাবিছোঁ মানে অনা হ'লেও ভাল আছিল এতিয়া আফচোচ খাই আছোঁ দাদাজনে প্লেণ্টছৰ বিষয়ে কিবাকিবি কৈ আছিলে সেইবোৰ লিখি পেলাই আমি তাৰ ওপৰত ৰিপৰ্ট বনাব লাগিব সেইকাৰণে এজনে লিখি আছে বেছি নালাগে ইয়াৰ পাতখিনি কেৱল কেৱল তাৰমানে ভিজাই দিব মাটিখিনি নহয় পাতখিনি ভিজাই দিব ইয়াৰ যিখিনি পানী লাগে পাততে দি দিব নাম কি আছিল এইটো এগলিমা এগলিমা হোৱাইট এইটো এইটো এগলিমা লিপষ্টিক এইটো লিপ কম্পোজ এইটো অলপমান গ্ৰোথ হ'ব এইটো তোমাৰ এইটো হাইব্ৰিড গছ আছে তাৰ পৰা কাটি পেলাই জইন দিয়া দিয়া হয় এইটো তাৰমানে জইন দিয়া হয় এইটো মাজেদি মেডিচিন ইউজ নকৰে অনলি পলিথিন পলিথিন ইউজ কৰিলে হ'ল যাতে হাৱাটো যাতে তোমাৰ ইয়াতে যাতে সোমাই নাযায় হাৱাটো সোমাই যোৱাৰ লগে লগে শুকাই যাব আৰু তোমাৰ এটা ফেংগাছৰ নিচিনা লাগিব মোটামুটি 15 দিনতে ইয়াৰ লগত এডজাষ্ট হৈ যায় আৰু তোমাৰ বাগান বিলিয়া যি আছে বাগান বিলিয়াত এটা গছত 4-5টা ফুল দিব পাৰি ড্ৰেগন এইটো হোৱা পদ্ধতি আপোনাৰ টায়াৰবিলাক যি আছে টায়াৰবিলাক দি দি পেলাই এনেকৈ ৰাউণ্ড কৰি দিব যেতিয়া এই গছটো ডাঙৰ হ'ব এনেকুৱা বহলি বহলি যাব বহলি বহলি যাই পেলাই তলে দি এইবিলাকৰ চাইড এনেকুৱা এনেকুৱা ড্ৰেগন মই জানো দেখিছোঁ মই এইটোৱে নেকি ড্ৰেগন এইটো ডাঙৰ হওঁতে কিমান বছৰমান লাগে তোমাৰ 1 বছৰতে আহি যাব মোৰ 1 বছৰ হ'ল ইমান ডাঙৰে হোৱা নাই এতিয়ালৈকে মাটি কিবা প্ৰব্লেম আছে
আমার নলবাৰী কৃষি বিজ্ঞানত এবাৰ লাগিছে ধুনীয়া দিন হৈছে ইমান ডাঙৰ ডাঙৰ মধুৰি আমটো এই ৰঙা টাইপৰ সেইটো নেকি এইটো একদম ৰঙা টাইপৰ একদম ৰঙা পাতন নিচিনাই চেম টু চেম চেম টু চেম পাতন নিচিনাই হ'ব ফলমি ফলমি কিছুমান হোৱাইট আছে যিটো হোৱাইট সেইটো চবতকৈ দাম বেছি লয়েষ্ট তোমাৰ 4000 আহে এটাৰ দাম 4000 এইটো মানে ৰুই দিয়ে কেনেকৈ ৰুই দিয়ে এইটো তোমাৰ এনেকুৱা মাটিত ৰুলেও হ'ব এইটো আমি অনলি 10 rupees কিনি আনো বৰপেটাৰ পৰা চব বাহিৰৰ পৰা আনিছে এইটো নেপালৰ পৰা আহে এইবিলাক এইটো চব তোমাৰ পুনে মহাৰাষ্ট্ৰৰ পৰা আহে তোমাৰ এটা অলপ ককবি থাকিব একদম এনেকুৱাকে আহিব আৰু চবতকৈ তোমাৰ ব্ৰাঞ্চ হয় বালিত মাটিটো কি বালি মাটি ইউজ কৰিব লাগে মাটি কেনেকৈ এইটো আপোনাৰ 50% বালি দিব লাগিব 50% বালি দিব 50% বালি দিব লাগিব আৰু যিকোনো গছ যদি তুমি কাটিং কৰো হা তাৰমানে কাটিং কৰি পেলাই যদি বালিত থৈ দিয়া অলপমান চাই তাতে তোমাৰ হৈ যাব ব্ৰাঞ্চ চবতকৈ তোমাৰ ব্ৰাঞ্চ ওলাই বালিত বেছি বালি অঁ এই গছবিলাকৰ আৰু কিছুমান তোমাৰ কোকো ভিতৰত হয় আৰু কি কি দিব লাগে ইয়াতে ইয়াতে তোমাৰ বালি আছে 50% ইয়াতে তুমি চাব পাৰিবা বালি 50% আৰু তোমাৰ কোকোপিট আছে কোকোপিট আৰু অলপ কম্পোষ্ট আছে ইয়াতে কম্পোষ্ট মাটি নাই মাটিও আছে অলপ আছে মাটি এনেকৈ পুলিব নাই গছ মানে ধর ইয়ার পর আপনি আর বনসাই বানাবো পারবো খাই গাছ বানাবো পারে বেশিকে খাই গাছ আমরা তামাম হবে তো খাই গাছ আছে কোন এই আম হোক আপনার তিতলি হোক এনে ডাঙর গছ গিলা আমরা কাটি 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 বলে তাক রাখি রাখি বলে বা বট গছ আছে রবর প্লেন আছে এই লাগে এটা মানে বনসাই বানাবো পারে লাগিব এতিয়া ইয়াতে ফটো চটো তুললো আমি ইয়াৰে খাদ্যটো হ'ল গছৰ পাত অঁ গছৰ পাত অ গছৰ পাত শুকাই শুকাই গুড়ি কৰে ইনলি এইটো লিভ কম ইয়াতে মাটিও নাই নেকি সৈ আছে নাই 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 অকল খালি গছৰ পাতটো দি দে ন আচ্ছা গছৰ পাত পচাই পেলাই গছৰ পাত পচাই পেলাই ডাইৰেক্ট তাতে ৰুই দিব লাগে অঁ
ইয়াতে আৰু এখন নার্সাৰি আছে বুলে তাতে এডাল গছৰ দাম 4 লাখ টকা আছৰিত গছৰ ডালৰ দাম 4 লাখ কোনিনো কিনি দাদাজনে আমাক আইডিয়া দিয়েছে মানে আমি কত কত কৰিব পাৰো নার্সাৰিৰ কাৰণে আৰু নার্সাৰি কৰাৰ কাৰণে কি কি প্ৰয়োজন সব বস্তুবোৰ হিকাই দিয়েছে বহুত ভাল লাগিলে আমাক গোটেই নার্সাৰিখন ধুনিয়া কৈ দেখুৱাই দিলে ভালদৰে বুজাই দিলে বহুত ভাল লাগিলে দাদাজনক লগ পাই পেলাই নিজে ইচ্ছা কৰি মানে গোটেইখিনি ইমান আগ্ৰহৰে দেখুৱালে সঁচাকৈ ভাল লাগিল কিমানকে দিব লাগে সাপটো সাপটো আপোনাৰ 1 লিটাৰ পানী হাফ চামচ এনপিকে টো যিমান গছ আছে গ্রোথ ইনডোর আউটডোর গানে সবৰ গানে ভাল হ'ব কিমানকে দিব লাগে এটা 1 লিটাৰ পানী 1 চামচ প্লান্ট ৰুই দিওতে দিব লাগে নে কিবা বেমাৰ হলে দিব লাগে এটো তুমি মাৰি থাকিব লাগে এটো গছৰ খাদ্য আচ্ছা গছৰ খাদ্য এটো বেম্বো ন স্যার এটা এটো দেখিছো এনেকুৱা পানী দিয়াৰ লগে লগে 3 বস্তা হৈ যাব পানীত দিলে ভিজাই ৰাখিলা 24 ঘণ্টা তাৰপিছত আৰু এটা বেলেগ পানীত দিবা তাৰমানে এই যিটো অলপমান শুকাব তাৰপিছত আৰু বেলেগ পানীত দিব লাগে কাৰণ দুইবাৰকে তোমাৰ ধুব লাগে নিমখটো গুচাই ল'ব লাগে নিমখটো গুচাই ল'ব লাগে এইটো বাঘ এইটো এইটো তিনটা বাঘ আছে খাখাই আছে খাখাই আছে এতিয়া আমি আহিছোঁ টেগেৰিয়া ফলছলৈ ইয়াতে ৱাটাৰফল আছে বহুত এইখিনি পিকনিক প্লেচ হয় গতিকে আমি ভাবিছোঁ খোৱা লোৱা ইয়াতে কৰোঁ আৰু ছাৰে নিজেই নিজৰ হাতেৰে বনাই লৈ আহিছে আমাৰ কাৰণে গতিকে ইয়ালৈ আহিছোঁ ইয়াতে চাই লওঁ কেনেকুৱা আৰু ইয়াৰ পৰা খাই বৈ ঘৰলৈ যাই থাকিম আৰু খাবলৈ ছাৰে পনীৰ চিকেন আৰু পোলাও লৈ আহিছিলে ঘৰৰ পৰা বনাই পেলাই নিজে আৰু খালোঁ খাই বৈ আমি ইয়াৰ পৰা যাবলৈ ওলাইছোঁ ভিডিঅ'বোৰ ডিলিট হোৱাৰ কাৰণে দুই একপি ফটো দি থৈ দিছোঁ গতিকে আমি ইয়াৰ পৰা বাছ ৰখি পেলাই বাছত যাম